Hello friends, welcome back to my channel Online Assamese. বন্ধুসকল থাম্বনেল দেখি আপোনালোকে নিশ্চয় গম পাইছে AeronPay দি আপুনি কেনেকৈ ঘৰত বহিয়ে বা যতে না থাকক কিয় যিকোনো কামতে নিয়োজিত না থাকক কিয় আপুনি মাহত প্ৰায় 15 পৰা 20000 টকা লৈকে ইনকাম কৰিব তো AeronPay কি এই বিষয়ে অলপ কইলো AeronPay হৈছে আপোনাৰ Paytm, PhonePe, Google Pay ইত্যাদি যি এপ্লিকেশন আছে সেই এপ্লিকেশনৰ দৰে একে এটা এপ্লিকেশন কিন্তু পাৰ্থক্য এইটোৱে যে আপুনি PhonePe, Paytm বা Google Pay আপুনি কোনো পার্টিকুলার কোনো পার্সেন্টেজৰ কমিশন নাপায় যিকোনো অনলাইন সার্ভিস আপনি ইউজ নকৰক কিয় তাত কোনো আমাৰ পার্সেন্টেজৰ এটা কমিশন পার্সেন্টেজৰ আকাৰে আমাক নিদিয়ে কিন্তু AeronPay আপুনি কি পাব ইয়াতে 2 ৰ পৰা আপ টু 6% লৈকে আপুনি ইয়াতে এটা কমিশন পাব তো তাত কি সার্ভিসেস ইনক্লুড থাকিব সকলোখিনি যত আপুনি PhonePe, Google Pay, Paytm ত যিখিনি আপুনি সার্ভিসেস উপভোগ কৰি আছে সেই একেখিনি সার্ভিসেস ইয়াতো আপুনি পাব তো মূল ভিডিওত যোৱাৰ আগতে কৈ থওঁ যদি আপুনি মোৰ চেনেলত আজি নতুন আহিছে তেনেহলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰিব আৰু যদি ফেসবুকত চাই আছে তেনেহলে ফেসবুক পেজটো ফলো কৰিব আৰু যদি ভিডিও দেখাৰ পিছত ভাল লাগে তেনেহলে নিশ্চয় ভিডিওটো এটা লাইক দিব কমেন্ট কৰি আপোনাৰ মতামত জনাব আৰু ভিডিওটো শেয়াৰ কৰিব তো বলক আজিৰ ভিডিওটো আমি আৰম্ভ কৰো তো তাৰ কাৰণে আপুনি আপোনাৰ মোবাইলত থকা প্লে ষ্টৰখন ওপেন কৰিব লাগিব আৰু তাতে গৈ আপুনি সাৰ্চ দিব লাগিব AeronPay AeronPay তো সময় সেভ কৰাৰ কাৰণে মই সফটওয়্যাৰটো ইনষ্টল কৰি ৰাখিছো আৰু মই হেইটো ইউজ কৰি আছো অলৰেডি ইনকাম কৰি আছো গতিকে মই ইনষ্টলেশনটো আপোনালোকে নিশ্চয় কৰিব পাৰিব হেখিনি আপোনালোকক মই নেদেখুৱাও তো তাৰ পিছত আপুনি হেই AeronPay যেটো আপুনি ইনষ্টল কৰিছে হেটো আপুনি ওপেন কৰিব লাগিব ওপেন কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস আপুনি দেখা পাব তাতে কি কৰিব লাগিব আপোনাৰ মোবাইল নম্বৰখন তো মনত ৰাখিব যেটো মোবাইল নম্বৰ আপোনাৰ PhonePe বা Google Pay বা Paytm এর লগত কানেকশন আছে হেইটো আপুনি দিব লাগিব কাৰণ আপোনাৰ এই যেটো AeronPay আছে যত আপুনি সার্ভিসেস ইউজ কৰিব তাত আপোনাৰ কি কৰিব লাগিব ওয়ালেটত আপোনাৰ টকা আনিব লাগিব যাৰ হতে আপুনি ৰিচাৰ্জ কৰিব বা বিভিন্ন সার্ভিসেস অনলাইনৰ ইউজ কৰিব গতিকে মনত ৰাখিব হেইটো মোবাইল নম্বৰ আপুনি দিব গতিকে মই এটা মোবাইল নম্বৰ দিছো জাস্ট আপোনাক দেখাৰ কাৰণে দিয়াৰ পিছত আপুনি ভেৰিফাই টু লগ ইন তাতে ক্লিক কৰি দিব লাগিব দিয়াৰ পিছত ইয়াতে দেখা পাইছে আপোনালোকে ফুল নেম মোবাইল নম্বৰ ইমেইল আইডি পাসওয়ার্ড কনফার্ম পাসওয়ার্ড আৰু ৰেফাৰেল আইডি ইয়াতে আপোনালোকে স্ক্ৰিনত দেখা পাইছে মোৰ যেটো ৰেফাৰেল আইডি এই ৰেফাৰেল আইডি আপোনালোকে বহুৱাই দিব পাৰে তো ইয়াৰ ফলত কি হ'ব ৰেফাৰেল আইডিটো ইউজ কৰিলে আপুনি এটা পইণ্টছ পাব আৰু সেই পইণ্টছটো আপোনাৰ মানি লৈ আপুনি অলপ কেই পইচা মানকে পোৱা যায় হেইটো আপুনি টকাত কনভার্ট কৰি হেই টকাৰে আপুনি ৰিচাৰ্জ ভৱিষ্যতে ৰিচাৰ্জ ইত্যাদি কৰিব পাৰে তো গতিকে তাৰ পিছত সাইন আপত ক্লিক কৰিব তো সাইন আপ কৰাৰ পিছত দৃশ্যটো কেনেকুৱা হ'ব মই আপোনালোকক দেখাই আছো তাৰ পিছত আপুনি সাইন আপ কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস আপুনি দেখা পাব তো চাওক মোৰ ওয়ালেটত 233.21 रुपीस মোৰ ইয়াতে আছে ইয়াতে আপোনালোকে দেখাইছে মেক দ্য ফার্স্ট পেমেন্টস উইথ AeronPay এ বিল ৰিচাৰ্জ গিফট কাৰ্ড ট্ৰাভেল ইয়াতে সকলো ধৰণৰ সার্ভিসেস আপোনালোকে দেখা পাব চাওক ইয়াতে মোবাইল প্রিপেইড মোবাইল পোস্টপেইড ডাটা কাৰ্ড DTH ল্যান্ডলাইন ইলেক্ট্ৰিসিটি গ্যাস ইন্স্যুরেন্স ওয়াটার ব্রডব্যান্ড ফাস্ট্যাগ কেবল টিভি লোন EMI গ্যাস সিলিন্ডার গিফট ভাউচার ব্যাংকিং সার্ভিসেসৰ ভিতৰত আছে আপোনাৰ APS দ্যাট মিন্স আধাৰ এনেবল পেমেন্ট সিস্টেম ৰেমিটেন্স UPI ক্যাব ফ্লাইট বাস হোটেল transfer fund add money scan transaction summary research history dispute settlement তো ইয়াতে জিবিলাক আছে আপোনালোকে মোবাইল কেনেকৈ ৰিচাৰ্জ কৰিব সত মোবাইল প্রিপেইড সকলো প্রিপেইড হয় ম্যাক্সিমাম তো মোবাইল প্রিপেইডত আপুনি তাৰ আগতে কৈ থওঁ যদি আপুনি যেতিয়া ৰেজিষ্ট্ৰেচন কৰিব ৰেজিষ্ট্ৰেচন কৰাৰ পিছত আপোনাৰ এটা মিনিমাম এটা KYC কৰিব লাগিব মিনিমাম হেতু আপুনি পেন কাৰ্ড দি মিনিমাম KYC খন কৰি লব ইয়াতে চাওক জিকেট অপচন আছে ইয়াতে 3 লাইনছত যদি আপুনি ক্লিক কৰি দিয়ে বাওফালে তাতে আপুনি দেখা পাব হোম ক্যাব হিষ্টৰী ইত্যাদি আছে এড মানি টু ওয়ালেট আছে আৰু আপলোড KYC এটো আপোনাৰ মিনিমাম KYC আপুনি কৰিব লাগিব পেন কাৰ্ড দি এটো ফুল KYC আপুনি ভৱিষ্যতে কৰিব পাৰে তো মোৰ যেটো ৰেফাৰেল নাম্বাৰ
এইটো ইয়াত আপোনালোকে দেখা পাইছে স্ক্ৰিনত CT804486 CT804486 এই ৰেফাৰ কোডটো আপোনালোকে ৰেফাৰেল অপচনত ইনষ্টল আপোনাৰ ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত দিব পাৰে তাৰ পিছত আপোনালোকে ৰিচাৰ্জ কেনেকৈ কৰিব সব মোবাইল প্ৰিপেইড যে আছে বাওফালে এই মোবাইল প্ৰিপেইড আপোনালোকে ক্লিক কৰি দিব দিয়াৰ পিছত এটা মোবাইল নাম্বাৰ বিচাৰিব যেনেকৈ মই এটা নাম্বাৰ বাজিছো এই নাম্বাৰটো মাৰাৰ লগে লগে চাওক এটো জিও নাম্বাৰ ৰিলায়েন্স জিও আহি গৈছে ইয়াতে যদি বেলেগ নাম্বাৰ আপোনালোকে দিয়াতে বিভিন্ন অপাৰেটৰ আছে এয়াৰটেল আছে বিএসএনএল স্পেশাল বেসেল টপ আপ আইডিয়া ভিআই এমটিএনএল ভোডাফোন ভিআই ইত্যাদি আছে আপুনি যিকোনো এটা ৰিচাৰ্জ কৰিব পাৰিব ইয়াৰ পিছত আপুনি ব্ৰাউজ প্লান কৰিব পাৰিব ইয়াতে ব্ৰাউজ প্লানত যদি আপুনি ক্লিক কৰি দিয়ে তেনেহলে বিভিন্ন ধৰণৰ প্লান আপুনি ইয়াতে দেখা পাব যেটো কাস্টমাৰে বিচাৰে হেতু আপুনি ৰিচাৰ্জ কৰি দি ইয়াৰ পৰা এটা পাৰ্চেন্টেজ পাব পাৰিব তো মই কৈ থওঁ যে আপোনাৰ এয়াৰটেলত 3% দিব আদার্স বিলাকত 3% দিব আৰু জিও ৰিচাৰ্জ কৰিলে আপুনি 6% পাব সব এতিয়া আপোনালোকে এই যে ওয়ালেটটো দেখা পাইছে ওয়ালেটত আপোনালোকে মানি কেনেকৈ এড কৰিব এই তলফালে স্ক্ৰল ডাউন কৰিলে আপোনালোকে দেখা পাব এড মানিত ক্লিক কৰি দিব দিয়াৰ পিছত ইন্টাৰ এমাউন্ট ইয়াতে এটা ফিগাৰ দিয়া আছে 500 1000 2000 500 1000 2000 টকা দিয়া আছে এড মানি যদি আপোনালোকে 500 ক্লিক কৰি দিয়ে 500 এটা ইয়াতে সোমাই যাব মই আপোনালোকক দেখাৰ কাৰণে 500 এটা এড কৰি দেখাই দিছি এড মানি ক্লিক কৰি দিব তাৰ পিছত ইয়াতে চাওক ক্ৰেডিট কাৰ্ডছ আছে নেট বেংকিং আছে যদি আপোনাৰ নেট বেংকিং থাকে তথাপিও হ'ব যদি আপোনাৰ ফোন পে গুগল পে না থাকে মানে কোনো অসুবিধা নাই হৈ যাব কিছুমানৰ হয়তো ফোন পে গুগল পে না থাকিব পাৰে নেট বেংকিং আপুনি ইউজ কৰিব পাৰিব তো মই ইয়াতে ইউপিআই দ্যাট মিন্স মোৰ গুগল পে আছে গুগল পে দি মই কৰি দেখাই দিছো প্ৰসিড টু পে তাতে ক্লিক কৰি দিব অলপ সময় ৰিফ্ৰেশ কৰিবলৈ লাগিব তাৰ পিছত 9 সৰি মোৰ পিন যেটো আছে তো মই বহুৱাই দিছো বহুৱাই দিয়াৰ পিছত প্ৰসিড টু পে ক্লিক কৰি দিছো দিয়াৰ পিছত মই মোৰ পিনটো বহুৱাই দিছো সাকসেসফুলি মানিটো এতিয়া দেখাব আপোনাৰ এটো মই ব্লক কৰি দিছিলো কাৰণ এটো আপোনাৰ যেহেতু মোৰ পার্সোনাল ব্যক্তিগত বস্তু হয় গতিকে মই এটো দিয়া নাই গতিকে এড কৰাৰ পিছত আপোনাৰ এনেকৈ এটা মেছেজ আহিব যে আপোনাৰ একাউণ্টত 500 টকা এড হৈছে গতিকে ওকে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকে নিশ্চয় দেখা পাইছে যে 233 টকা 21 পইচা আছিল এতিয়া 733 টকা 21 পইচা হৈছে দ্যাট মিন্স 500 টকা মোৰ ইয়াতে এড কৰিলো এতিয়া ট্ৰানজাকচন হিষ্ট্ৰী বিলাক আপুনি কত পাব তলত সব ট্ৰানজাকচন সামাৰি ইয়াতে আপোনাৰ কমিশন বিলাক আপুনি দেখাব সব এই মাত্ৰ মই 500 টকা এড কৰিছো তাৰ আগত মই 199 এটা ৰিচাৰ্জ কৰিছিলো 11 টকা 94 পইচা মই পাইছো তাৰ আগত এটা ৰিচাৰ্জ কৰিছিলো 249 টকা জিঅ'ৰ নতুন প্লান তাত 14 টকা 36 পইচা মই পাইছো আকৌ তাৰ আগত 14 টকা 36 পইচা পাইছো তাৰ আগত এটা 5 টকা 97 পইচা পাইছো গতিকে যিমানে আপোনালোকে ৰিচাৰ্জ কৰিব ইয়াতে ইয়াৰ হিষ্ট্ৰী বিলাক দেখা পাব যদি কোনো পাৰ্টিকুলাৰ ডেটৰ পৰা এতে দেখি চাব বিচাৰে তেতিয়াহলে ইয়াৰ পৰা ডেট আপুনি মাৰি পেলাই চাব পাৰিব কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈকে আপুনি চাব বিচাৰে গতিকে বন্ধুসকল আপোনালোকক মই থৰতে দেখাব চেষ্টা কৰিলো যদি ভিডিওটো ভাল লাগি থাকে নিশ্চয় ভিডিওটো লাইক দিব কমেন্ট কৰিব আৰু আপোনাৰ বন্ধুসকলৰ লগত শেয়াৰ কৰিব তো এনেকৈ আপুনি প্ৰতি মাহত মিনিমাম এটা আপোনাৰ 15 পৰা 20000 টকা লৈকে আপুনি ইনকাম কৰিব পাৰিব থ্ৰু AeronPay তো গতিকে আজিৰ ভিডিওত ইমানেই লগ পাম নেক্সট ভিডিওত ইয়াতকে ভাল কিবা লৈ তেতিয়ালৈকে ভালে থাকক সুস্থ থাকক জয় অসম